নমস্কাৰ, মই অমিত ডেকাই আপোনালোকক এছাম জব হেল্পাৰ ইউটিউব চেনেলটো স্বাগতম জনাইছোঁ। অতি সুখবৰ লৈছোঁ, অসম চৰকাৰৰ চাকৰি হৈ ডি চি অফিচত পুনৰ পদ মুকলি হৈছে। দৰমহা 14ৰ পৰা 60,500 টকালৈ দৰমহা থাকিব। আবেদন কৰাৰ বাবে আবেদন মাচুল দিব নালাগে, লগতে ল'ৰা ছোৱালী সকলোৱে আবেদন কৰিব পাৰিব। কেনেকৈ আবেদন কৰিব, কি বিভাগত পদ মুকলি হৈছে, সকলোখিনি মই আপোনালোকক এই ভিডিঅ'টোত জনাই দিম। তাৰ বাবে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই যাব, লগতে ভিডিঅ'টো লাইক কৰিব আৰু চেনেলটো যদি ছাবস্ক্রাইব কৰে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব, লগতে আপোনালোকৰ প্ৰিয় বন্ধু বান্ধৱীৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। আহক আমি অফিচিয়েল এডভাৰ্টাইজমেণ্টটো চাই লওঁ। ইয়াত আপোনালোকে এডভাৰ্টাইজমেণ্টটো দেখিবলৈ পাইছে আৰু এই পদটো মুকলি হৈছে ডিপুটি কমিশনাৰ নৰবালি ফালৰ পৰা। এই পদটো মুকলি হৈছে আৰু ইয়াত যিটো বিভাগত পদ মুকলি হৈছে সেই পদটোৰ নাম হৈছে জুনিয়ৰ এছিষ্টেণ্ট। আৰু ইয়াত মুঠ পদ খালী হৈছে 8টা আৰু ইয়াত দৰমহা দি আছে 14ৰ পৰা 60,500 টকালৈ দৰমহা থাকিব, লগতে গ্ৰেড পে থাকিব 6,200 টকা। ইয়াত ৰিজাৰ্ভেশ্যন কেটেগৰি দি আছে, ইউ আৰৰ বাবে 2টা, ই ডব্লিউ এছৰ বাবে 1টা, অ' বি চি এম অ' বি চিৰ বাবে 1টা, এছ চিৰ বাবে 2টা, এছ টি পিৰ বাবে 1টা আৰু এছ টি এইচৰ বাবে ইয়াত 1টা দিয়া আছে। আৰু ইয়াত ৰিমাৰ্ক দিয়া আছে, ৰিমাৰ্ক অৰ্থাৎ 30% পোষ্ট ওমেনৰ বাবে ইয়াত ৰিজাৰ্ভেশ্যন থাকিব, লগতে 2% ই এক্স ছাৰ্ভিচমেনৰ বাবে ইয়াত ৰিজাৰ্ভেশ্যন থাকিব। আৰু ইয়াত কেইটামান টাৰ্ম এণ্ড কণ্ডিশ্যন দি আছে, যেনে ইয়াত বয়সটো দি আছে, বয়স 18ৰ পৰা 38 বছৰ বয়সৰ ভিতৰত আপোনালোকে আবেদন কৰিব পাৰিব। লগতে কোৱালিফিকেশ্যনটো মই আপোনালোকক কৈ দি আছোঁ, ইয়াত এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব আপোনালোকক গ্ৰেজুৱেট, যিকোনো ইউনিভাৰ্চিটিৰ পৰা আপোনালোকে গ্ৰেজুৱেট হ'লে আবেদন কৰিব পাৰিব। লগতে আপোনালোকৰ কম্পিউটাৰ নলেজ থাকিব লাগিব, যেনে এম এছ উইণ্ডোজ, লিনাক্স, মেক, এক্সেল, পাৱাৰ পইণ্ট, ডি টি পি আদি আপোনালোকে কম্পিউটাৰৰ নলেজখিনি জানিব লাগিব। লগতে ইয়াত এপ্লিকেশ্যন কৰাৰ বাবে ইয়াত টাইপটো দি আছে, আপোনালোকে ইয়াত ষ্টেণ্ডাৰ্ড ফৰ্মৰ জৰিয়তে আবেদন কৰিব পাৰিব। আপোনালোকৰ অল ডকুমেণ্টছত আপোনালোকে ছেল্ফ এটাষ্টেড কৰি লগতে 2 কপি পাছপোৰ্ট চাইজ ফটোগ্ৰাফ আপোনালোকে পঠাই দিব লাগিব এনলভত। আৰু এড্ৰেছটো মই আপোনালোকক জনাই দি আছোঁ, কোনটো এড্ৰেছত পঠাব লাগিব মই আপোনালোকক কৈছোঁ। ডিপুটি কমিশনাৰ নলবাৰী, পোষ্ট অফিচ প্লাছ পি এছ নলবাৰী, ডিষ্ট্ৰিক্ট নলবাৰী, অসম। পিনক'ড দিয়া আছে 7,81,335। এই এড্ৰেছটোত আপোনালোকে এনভেলপৰ যোগেদি পঠাই দিব লাগিব। আৰু এই জুনিয়ৰ এছিষ্টেণ্টৰ এই পদৰ বাবে ইয়াত ৰিটুন এক্সাম হ'ব। আপোনালোকে যদি ইয়াত এডমিট কাৰ্ডখন লাভ কৰে তেনেহ'লে আপোনালোকে ৰিটুন এক্সাম দিব লাগিব। আৰু যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰি ল'ব। ধন্যবাদ।